মানুহে কিমান ভাল পালে এনে কাম কৰিব পাৰে, কিমান ভাল পালে সাজি উলিয়াব পাৰে প্ৰতিমূৰ্তি, ঘৰৰ সন্মুখত সাজিলে অমিতাভ বচ্চনৰ প্ৰতিমূৰ্তি, কোনে আৰু ক'ত সাজি উলিয়ালে এই ষ্টেচু জনাৰ আগতে প্ৰথমে চাওক এই ফটোকেইখন। সুদূৰ আমেৰিকাত এটা পৰিয়ালে অমিতাভ বচ্চনৰ প্ৰতি থকা তেওঁলোকৰ অনন্য প্ৰেম আৰু শ্ৰদ্ধা প্ৰকাশ কৰে এনেদৰে। এই ষ্টেচুৰ নামত কিমান টকা খৰচ কৰিলে জানেনে? নিউজাৰ্চিত বাস কৰা ভাৰতীয় মূলৰ পৰিয়ালটোৱে 60 লাখ টকা খৰচ কৰি ইনষ্টল কৰে প্ৰতিমূৰ্তিটো। 600 মানুহৰ উপস্থিতিত মুকলি হয় ষ্টেচু। উল্লেখ্য যে গোপী শেঠ নামৰ লোকজনে 1991 চনত প্ৰথমবাৰ অভিনেতাজনক লগ পাইছিল। অনুষ্ঠানৰ মাজতেই ব্যক্তিজনে ক'লে অমিতাভ বচ্চনৰ কি কি কথাই তেওঁক অনুপ্ৰাণিত কৰে, গোপী শেঠ আৰু তেওঁৰ সম্পূৰ্ণ পৰিয়ালটোৱে কিমান সন্মান আৰু শ্ৰদ্ধা কৰে বলিউডৰ মহানায়ক অমিতাভ বচ্চনক, সেয়া প্ৰকাশ পোৱা গ'ল এই ষ্টেজৰ মাধ্যমেৰে। নিউজ ডেস্ক, টাইম 8।